নমস্কার প্রিয় দর্শক সকলকে স্বাগতম জানাইছো মই পার্থ বৰা প্রিয় দর্শক অসমত সেমিকন্ডাক্টৰ প্রকল্প স্থাপন হবলৈ গৈ আছে অসমবাসী ৰাইজে সেই সমগ্র প্রকল্পটো অসমত স্থাপন হোৱাৰ কাৰণে অসমবাসী ৰাইজে সেই এই পদক্ষেপৰ কাৰণে অসম চৰকাৰক তথা টাটাক ধন্যবাদ জ্ঞাপন কৰিছিল উৎফুল্লিত হৈছে অসমৰ ৰাইজ কাৰণ অসমত এক বৃহৎ সেমিকন্ডাক্টৰ প্রকল্প নির্মাণ হ'ব কিন্তু ইয়াৰ বিৰুদ্ধাচৰণ কৰিছে কর্ণাটক সরকারের কর্ণাটক রাজ্যের এজন কেবিনেট মন্ত্রী আর সেই কেবিনেট মন্ত্রীজনের নাম হয়েছে মায়াঙ্ক খার্গে বর্তমান কংগ্রেসের রাষ্ট্রীয় সভাপতি মল্লিকা অর্জুন খার্গে পুত্র তিনিবারকৈ কর্ণাটকের বিধায়ক কংগ্রেসের পৰা আর এইবার যখন কংগ্রেসের সরকার গঠন হয়েছে সিদ্ধারামায়ার নেতৃত্বত সেই সরকারখনের কেবিনেট মন্ত্রী আর দায়িত্বত আছে ইনফরমেশন টেকনোলজি বিভাগ পঞ্চায়েতী রাজও দায়িত্বত আছে আর সমান্তরালকৈ ইনফরমেশন টেকনোলজি বিভাগও আইটি বিভাগও দায়িত্বত আছে অতি সম্প্রতি মানি কন্ট্রোলত একটা ইন্টারভিউ দিছিলে যে ইন্টারভিউত কৈছে সেমিকন্ডাক্টর প্রকল্পকেইটা অসম তথা গুজরাটত স্থাপন করব নালাগিছিলে আর ইয়ার কারণও দর্শাইছে এক অসম বিরোধী এক মনোভাব পরিলক্ষিত হৈছে অসম বিরোধী এক স্থিতি পরিলক্ষিত হৈছে খর্গে পুত্রর যি মল্লিকার্জুন খর্গে বিভিন্ন সময়ত অসমক অগ্রাধিকার দিয়ার পোষকতা করে বা বর্তমানের বিজেপি সরকারখনক অসমক বা উত্তর পূর্বাঞ্চলক তেওঁলোকে যি ধরনের চাব লাগিছিল বা যি পদক্ষেপ লব লাগিছিল পদক্ষেপ নোলার কারণে সমালোচনা করে সেই মল্লিকার্জুন খর্গের পুত্র প্রিয়াঙ্ক খার্গে সেই ধরনের মন্তব্য করেছে তেওঁ কৈছে সেই প্রকল্পকেইটা অসমত নির্মাণ হব নালাগিছিল ইয়ার কারণ তেওঁ কৈছে বেঙ্গালোর বা কর্ণাটকা হৈছে আইটি হাব দেশের ইলেকট্রনিক প্রডাক্ট ম্যানুফেকচারিংর যিমান দেশত ইলেকট্রনিক প্রডাক্ট ম্যানুফেকচার হয় নির্মাণ হয় তার 10% বেঙ্গালোর কর্ণাটকাত হয় কর্ণাটক বেঙ্গালোর বা কর্ণাটকের আন আন শহর সমূহত হয় তার সমান্তরালকৈ সেমিকন্ডাক্টর যিবোৰ চিপ আমার মোবাইলত সংস্থাপিত হৈ আছে বা যিবোৰ চিপ প্রতিটো ইলেকট্রনিক ডিভাইসত সংস্থাপিত হৈ আছে সেই চিপবোৰ 70% ডিজাইন কর্ণাটকের বিভিন্ন শহরত হয় মূলত বেঙ্গালোর হয় বলে মল্লিকার্জুন খার্গে পুত্র প্রিয়াঙ্ক খার্গে মন্তব্য করেছে গতি কব বিচাৰিছে এক পরিমণ্ডল আছে কর্ণাটক শহর কর্ণাটকের বিভিন্ন মহানগর সমূহত বেঙ্গালোরকে ধরে বিভিন্ন মহানগর সমূহত এনে ধরনের সেমিকন্ডাক্টর প্রকল্প নির্মাণের কারণে আর এক্সপার্টিজ কব বিচাৰিছে এনে ধরনের সেমিকন্ডাক্টরের চিপ নির্মাণ কারণে যি এক এক্সপার্টিজের প্রয়োজন সেই এক্সপার্টিজ কর্ণাটকত আছে বা সেই পরিমণ্ডল কর্ণাটকত আছে গতি সেই প্রকল্পকেইটা স্থাপন হব লাগিছিল কর্ণাটকত সেই কথা প্রিয়াঙ্ক খার্গের ইয়ার প্রত্যুত্তর ইতিমধ্যে বহুজনে দিছে প্রথমতে শুনোয়া হোক প্রিয়াঙ্ক খার্গের এই মন্তব্যর সমালোচনা করে অসমের কেবিনেট মন্ত্রী পীযুষ হাজরিকায় কি মন্তব্য করেছিল তারপিছত আমি যাম মুখ্যমন্ত্রীয় কি টুইট করেছে ইত্যাদি ইত্যাদিলে পীযুষ হাজরিকায় কি মন্তব্য করেছিল এই মুহূর্তত শুনি লো আহক প্রিয়াঙ্ক খার্গে বলকে নেতা হে মন্ত্রী হে কর্ণাটকা মে প্রিয়াঙ্ক খার্গে জি কংগ্রেস কা অধ্যক্ষ মল্লিকা অর্জুন খার্গে জি কা বেটা হে উন্হোনে টুইট করকে এট্রেস জতায়া হে আসাম মে কিউ সেমিকন্ডাক্টর ইন্ডাস্ট্রি আয়েগা उन्होंने बार बार असम को इंसल्ट किया है असम में फलाना ये नहीं है फलाना वो नहीं है असम में क्यों इंडस्ट्री जाएगा कर्नाटक में होना चाहिए था मैं बोलूंगा कर्नाटक में भी जाना चाहिए कर्नाटक ऑलरेडी प्रॉस्पेरस है ऑलरेडी डेवलप्ड है इंडस्ट्रियली कर्नाटक बहुत आगे है कर्नाटक और आगे जाए लेकिन असम को क्यों पीछे ले जाने के लिए आप लोग बात कहे मैं उनका विरोध करता हूँ मैं उनको बोलता हूँ वो क्षमा मांगे अच्छा मल्लिकार्जुन खड़गे को क्षमा मांगने बोले मल्लिकार्जुन खड़गे जी का बेटा है वो क्षमा मांगे मल्लिकार्जुन खड़गे को क्यों बोलू वो तो नहीं बोला लेकिन ये छोटा नेता नहीं है कांग्रेस का प्रियंक खड़गे जी भी मंत्री है अध्यक्ष कांग्रेस अध्यक्ष का बेटा है पुत्र है उन्होंने असम को असम्मान किया है उसका मैं विरोध आसिल मंत्री पीयूष हजरीकार मंतव्य समालोचना करिसे कांग्रेसे अहम विरोधी स्थिति प्रदर्शन करिसे बुली तेव मंतव्य करिसे অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও টুইট যোগে এই যি মায়াঙ্ক খার্গের যে মন্তব্য সেই মন্তব্যর প্রতিক্রিয়া আগবাইছে মুখ্যমন্ত্রীগুলিয়ে টুইট যোগে কৈছে কংগ্রেসে অসম বিরোধী এটা স্থিতি প্রদর্শন করেছে যি সময়ত অসমৰ প্রতিটো খণ্ডতে উন্নয়নের বা উত্তরণের চেষ্টা কেন্দ্রীয় সরকারে করেছে তেনে সময়ত কর্ণাটকের কংগ্রেসের এজন শীর্ষ নেতায় অসম বিরোধী এনে মন্তব্য করাটো দুর্ভাগ্যজনক বলে অসমৰ মুখ্যমন্ত্রীগুলিয়ে কৈছে লগতে আহ্বান জানাইছে
তেওঁ আহ্বান জনাইছে অসমৰ যি কংগ্ৰেছ নেতৃত্বই যাতে ইয়াৰ বিৰুদ্ধাচৰণ কৰে সেই আহ্বান মুখ্যমন্ত্ৰীগৰাকীৰ অসমৰ কংগ্ৰেছ নেতৃত্বলৈ সেয়া আছিল মায়ংক খাৰ্গেৰ যি মন্তব্যৰ প্ৰতিক্ৰিয়া অসমত সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তেওঁৰ মন্তব্যৰ পৰা তেওঁ কৈছিলে ছেমিকণ্ডাক্টৰ প্ৰকল্প অসমত স্থাপন হ'ব নালাগে বৰঞ্চ কৰ্ণাটকত স্থাপন হ'ব লাগে কাৰণ পৰিমণ্ডল ছেমিকণ্ডাক্টৰ প্ৰকল্প নিৰ্মাণৰ যি পৰিমণ্ডল সেই পৰিমণ্ডল বিৰাজমান বেংগালোৰ বা কৰ্ণাটকৰ আন আন চহৰসমূহত এই যি প্ৰকল্প এই প্ৰকল্প অসমত নিৰ্মাণ হ'বলৈ গৈ আছে নিৰ্মীয়মান অৱস্থাত আছে আৰু কেইবছৰমানৰ পিছত কাৰ্যক্ষম হ'ব এই প্ৰকল্পৰ আঁৰত আছে টাটা ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট ইউনিট টাটা ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট ইউনিট এটা অসমৰ জাগীৰোডত স্থাপন হ'ব যি স্থানত পূৰ্বতে কাগজকল আছিল হিন্দুস্তান কাগজ পেপাৰ মিল আছিলে সেই স্থানত এই ছেমিকণ্ডাক্টৰ প্ৰকল্পটো স্থাপন হ'ব আৰু স্বাভাৱিকতে যেতিয়াই স্থাপন হ'ব অসমৰ বহুলোকে ইয়াত নিয়োজিত হোৱাৰ সুযোগ পাব আই টি চেক্টৰত কৰ্মৰত লোক অসমীয়া লোকসকল বেংগালোৰ যাব লাগে বেংগালোৰ যিহেতু আই টি হাব গতিকে অসমৰ আই টিত উচ্চ শিক্ষা গ্ৰহণ কৰা যুৱ প্ৰজন্মই বেংগালোৰ চাকৰি বিচাৰি যাব লাগে অসমত যদি সেই ছেমিকণ্ডাক্টৰ প্ৰকল্পটো স্থাপন হয় অসমৰ ছেমিকণ্ডাক্টৰ খণ্ডৰ বা আই টি খণ্ডৰ যুৱক যুৱতীসকলে অসমতে নিয়োজিত হোৱাৰ এটা সুযোগ পাব অসমত জব অপৰচুনিটি বাঢ়িব প্ৰথম কথা দ্বিতীয় কথা কেন্দ্ৰীয় চৰকাৰে এই প্ৰকল্পটোৰ নাম হৈছে ইণ্ডিয়া ছেমিকণ্ডাক্টৰ মিছন আই এছ এম ইণ্ডিয়া ছেমিকণ্ডাক্টৰ মিছন এই মিছনটোৰ যোগেদি গুজৰাটত চাৰিটা প্ৰকল্প স্থাপন কৰা হৈছে অসমত এটা প্ৰকল্প স্থাপন কৰা হৈছে অসমৰ প্ৰকল্পটো এছেম্বলি চিপবোৰৰ এছেম্বলি আৰু টেষ্টিঙৰ কাৰণে অসমৰ প্ৰকল্পটো স্থাপন কৰা হৈছে আৰু এই ইণ্ডিয়ান ছেমিকণ্ডাক্টৰ মিছন কাৰ্যকৰী কৰিবৰ কাৰণে ৰূপায়ণ কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যেই ১,০০,০০০০ টকাৰ এক লেআউট ধনৰ পৰিমাণ নিৰ্ধাৰিত কৰি ৰাখিছে আৰু 50% যিহেতু ছাবচিডি দিয়াই হৈছে গতিকে এই মুহূৰ্তত ক'ব পৰা যায় 76,00,00,000 কৰোৰ আবণ্টন কেন্দ্ৰীয় চৰকাৰে দিবলৈ আগবাঢ়িছে আৰু সেই 76,00,00,000ৰ 60,000 কোটি ইতিমধ্যেই প্ৰকল্পত জড়িত প্ৰতিষ্ঠানসমূহৰ হাতত পৰিছেগৈ আৰু অনাগত সময়ত ইণ্ডিয়া ছেমিকণ্ডাক্টৰ মিছনৰ আৰু বহু পৰিকল্পনা আছে 20টা তেনে প্ৰকল্প অসমৰ বিভিন্ন ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত স্থাপন কৰাৰ তেওঁলোকৰ পৰিকল্পনা আছে ছেমিকণ্ডাক্টৰ ফেব্ৰিকেশ্যন ডিছপ্লে কম্পাউণ্ড ছেমিকণ্ডাক্টৰ এছেম্বলি টেষ্টিং ইত্যাদিত আৰু 20টা প্ৰকল্প ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত সংস্থাপনৰ পৰিকল্পনা কেন্দ্ৰীয় চৰকাৰে কৰিছে গতিকে অনাগত সময়ত এই প্ৰকল্পবোৰ কৰ্ণাটকতো সংস্থাপন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু যি প্ৰিয়ংক খাৰ্গে যি অভিযোগ উত্থাপন কৰিছে বিশ্লেষকসকলে সেই অভিযোগ ভিত্তিহীন বুলি কৈছে কাৰণ এখন ৰাজ্যতে প্ৰতিটো উন্নয়নৰ কাম হৈ থাকিব নোৱাৰিব উন্নয়নৰ কাম ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যত সমানে হ'ব লাগিব তেতিয়াহে ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যই সমানে আগবাঢ়ি যাব বা যিসমূহ পিছপৰি থকা ৰাজ্য সেইসমূহ পিছপৰি থকা ৰাজ্যই আগবাঢ়ি থকা ৰাজ্যসমূহৰ সৈতে ফেৰ মাৰিব পাৰিব আৰু যদিহে সকলো ৰাজ্যৰ সমানে উন্নয়ন হয় তেতিয়া ৰাজ্যসমূহৰ এখন ৰাজ্যৰ পৰা যুৱ প্ৰজন্মৰ প্ৰতিনিধি আন এখন ৰাজ্যলৈ যোৱাৰ অৱকাশ নাথাকে যদিহে অসমতে আই টি চেক্টৰ নিৰ্মাণ হয় প্ৰতিষ্ঠা হয় আই টিৰ বিভিন্ন খণ্ডৰ প্ৰকল্পসমূহ অসমতে স্থাপন হয় তেতিয়া অসমৰ যুৱক যুৱতীসকল বেংগালোৰলৈ চাকৰি কৰিবলৈ যোৱাৰ প্ৰয়োজনীয়তা উৎপন্ন নহ'ব আৰু অসমৰ যুৱক যুৱতীসকলে অসমতে নিয়োজিত হোৱাৰ এটা চান্স পাব গতিকে সেই দিশৰ পৰা মায়ংক খাৰ্গেৰ যি যুক্তি সেই কথা একেবাৰে অযুক্তিকৰ পৰিমণ্ডল এটা বেংগালোৰ বা কৰ্ণাটকত আছে বুলিয়েই ছেমিকণ্ডাক্টৰ প্ৰকল্প গোটেইবোৰে বেংগালোৰত বা কৰ্ণাটকত স্থাপন কৰিব লাগিব এনেকুৱা কথা নাই দেশৰ আন আন প্ৰান্ততো সেই ধৰণৰ প্ৰকল্পবোৰ স্থাপন কৰিব পৰা যায় অসমৰ কাৰণে এটা সুখবৰ অসমতো যিহেতু যোৱা কেইটামান বছৰত যোগাযোগ ব্যৱস্থা সুচল হৈছে বা অন্যান্য যি এক হিংসাজৰ্জৰ পৰিৱেশ সেই পৰিৱেশৰ অন্ত পৰিছে আৰু তাৰে পৰিপ্ৰেক্ষিতত টাটাৰ নিচিনা এক বৃহৎ প্ৰতিষ্ঠানে অসমত মন মেলিছে ছেমিকণ্ডাক্টৰ প্ৰকল্প স্থাপন কৰাৰ মূলতঃ টেষ্টিং আৰু এছেম্বলিৰ কাৰণে ছেমিকণ্ডাক্টৰ প্ৰকল্প স্থাপন কৰাৰ টাটা সদৃশ বৃহৎ কোম্পানী এটাই ক'ৰবাত যদি কিবা স্থাপন কৰিব বিচাৰে তাৰ আগতে সকলো গৱেষণা ৰিচাৰ্চ ৰেকি ছাৰ্ভে সকলো কৰি লয় গতিকে তেওঁলোকে অৱকাশ দেখিছে অসমত
স্কোপ দেখিছে অসমত তেনে ধৰণৰ এটা প্ৰকল্পৰ আৰু সেই কাৰণে অসমখন বাছি লৈছে সেই প্ৰকল্পৰ টু স্থাপন কৰিবলৈ আৰু চাৰিটা প্ৰকল্প গুজৰাটত ইতিমধ্যে স্থাপন কৰা হৈছে আৰু যদিহে এটা তেনে ধৰণৰ পৰিমণ্ডল কৰ্ণাটকত আছে অসমৰ যুৱক যুৱতীসকলে কৰ্ণাটকলৈ গৈ প্ৰশিক্ষণ লৈ অসমতো সেই ছেমিকণ্ডাক্টৰ প্ৰকল্পটো নিয়োজিত হোৱাৰ পূৰ্ণ অৱকাশ আছে গতিকে এক ভাৰত বিৰোধী অসম ক্ষমা কৰিব অসম বিৰোধী স্থিতি মায়ংক খাৰ্গে প্ৰিয়ংক খাৰ্গে প্ৰিয়ংক খাৰ্গে প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে অনাগত সময়ত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতৃত্বই মায়ংক খাৰ্গে প্ৰিয়ংক খাৰ্গেৰ মন্তব্যৰ সন্দৰ্ভত কি প্ৰত্যুত্তৰ প্ৰকাশ কৰে সেয়া লক্ষণীয় হ'ব সমান্তৰালকৈ অসম কংগ্ৰেছে প্ৰিয়ংক খাৰ্গেৰ মন্তব্যটোক কেনেদৰে গ্ৰহণ কৰে সেয়াও লক্ষণীয় হ'ব প্ৰিয় দৰ্শক এই বিশ্লেষণৰ অন্ত পেলাইছোঁ আপোনালোকে বিশ্লেষণ কেলে পানে জনাব আৰু খাৰ্গেৰ পুত্ৰৰ মন্তব্যৰ কিবা প্ৰত্যুত্তৰ দিব বিচাৰিলে দিব প্ৰত্যুত্তৰ দিব বিচাৰিলে আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজত প্ৰৱেশ কৰিব কমেণ্ট বক্সত মন্তব্য কৰিব আপোনালোকৰ মন্তব্য প্ৰত্যুত্তৰ আমাৰ কাৰণে চালিকা শক্তি এই বাতৰিটোৰ সকলো ডেভেলপমেণ্ট যি ধৰণে আমাৰ হাতলৈ আহিব আপোনালোকক জনাই যাম বাতৰিৰ আঁৰৰ বাতৰি তথা বিশ্লেষণ আপোনালোকক দি যাম কেৱল এই বাতৰিয়ে নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম।